নিশ্চিত ভাৱে ত ধন্যবাদ দে শিল্পী কাৰিগৰ মানুহ ভাৱে এতিয়া সুন্দৰভাৱে মূৰ্তি কৰি দীৰ্ঘ বহুত দিন হ'ল যেবে মিহিৰ ভাই চালিগলে আৰু তাৰপৰা যেতিবা সুভাষ বোষ জয়ন্তী আছিল সেইদিন আমি কথা হ'ল সেনেকৈ মতে পচাৰিম তো গোটেই বঢ়িয়া মূৰ্তিটে হওঁ তাকৰ এঘাৰ তাৰিখ দিন ফেব্ৰুৱাৰী এঘাৰ যিহেতু জন্মদিন সেইদিন আমি হ'লে উৎসৰ্গত কৰা সেই হিচাপে ট্ৰিব্যুট দবা আজি মই যেতিয়া মতে ডাকিলে ক'লে আচন্তু টিকে দেখিব মূৰ্তি হৈছি ক'ৰ জাগেৰে আমি তাক স্থাপন কৰিবা ক'ত লোকাৰপণ কৰিবা তুমি আজি গলি আজি যেতিয়া ভিতৰত পচিলি যেতিয়া মূৰ্তি কু দেখি দে মোৰ মুঠ পূৰা পূৰা খৰাব হৈগলা কাৰণ পূৰা ৰুম ঠিয়া হৈ গ'ল কাৰণ এতিয়া বঢ়িয়া মূৰ্তিটা এতিয়া বঢ়িয়া মিছি মিহিৰ ভাই সৈতে মানে মই পূৰা ପୁରା ପାଗଳା ହୋଇଗଲି ମାନେ ଏତେ ମୋତେ ଭଲ ଲାଗିଲା ତେଣୁ ନିଶ୍ଚିନ୍ତ ଭାବରେ କହିବି ଯେ ଶିଳ୍ପୀ କୁମ୍ଭାର ସାହିର ସବୁ ଶିଳ୍ପୀମାନଙ୍କୁ ମୁଁ ଜୋଡ଼ ହସ୍ତରେ ଧନ୍ୟବାଦ ଦେଉଛି ସେମାନେ ଏତେ ସୁନ୍ଦର ମୂର୍ତ୍ତି କରିଥିବାରୁ ତାଙ୍କୁ ସମସ୍ତଙ୍କୁ ଧନ୍ୟବାଦ ଦେଉଛି କାରଣ ଏତେ ସୁନ୍ଦର ମୂର୍ତ୍ତିଟା ହେଇଛି ତାକୁ ମୁଁ ଯାହା କଥା ହେଉଥିଲି ତା ଭିତରେ ଯଦି କାଚ ଦେଇକି ରଖାଯିବ ତାହେଲେ ବହୁତ ଦୀର୍ଘ ବର୍ଷ ପର୍ଯ୍ୟନ୍ତ ସେ ରହିବ এবং মোর তো ইচ্ছা আছে এবং সবু কলাকার মান ইচ্ছা আছে এই মূর্তিটি যদি কলচার ডিপার্টমেন্টে স্থাপন হো নহলে কষ্টুড যেহেতু কলিঙ্গুডিও হচ্ছে আমার মন্দির তেমন সেই মন্িররে আম সেই মূর্তিটি স্থাপন হো কাজ করি তাখিল সে দীর্ঘ বর্ষ পর্যন্ত রহবে বলে সে কেমন এবং মূর্তিটা যেতে সুন্দর হয়েছে যে সমস্ত কলিঙ্গুডিও আসবে নূপ পিড়ি মানে আসবে সে মেহর ভাই এই প্রতিমূর্তি পাখে ফুল মাড়বে এবং তা